হেল্ল' এভৰিৱান, ৱেলকাম টু আসামিজ কিটচেন এণ্ড লাইফষ্টাইল। আজি আপোনালোকলৈ এটা চেল ভিডিঅ' লৈ আহিলোঁ। আপোনালোকৰ যদি ভাল লাগিছে তেনেহ'লে কণ্টেক্ট নাম্বাৰত ডেছক্ৰিপশ্যন বক্সতে পাব, সেইটো ফোন কৰিব আৰু বহুত ৰিজনেবল প্ৰাইচ আপোনালোকে ল'ব পাৰে। মেটেৰিয়েলটো মই লিখিয়ে দিছোঁ, আপোনালোকে সেইটো চাই গম পাব যে কাপোৰযোৰ কি হয়। এতিয়া কিনিলে বহুত ৰিজনেবল প্ৰাইচতে পাব। মই ইয়াত বেলেগ বেলেগ ধৰণৰ কাপোৰ দেখুৱাইছোঁ, এনেকুৱা আৰু বহুত ধৰণৰ কাপোৰ আছে। আপোনালোকে চাব খুজিলে মোক কণ্টেক্ট কৰিব। চাওকচোন কালাৰবোৰ কিমান ধুনীয়া ধুনীয়া, কাপোৰৰ কোৱালিটি খুব সুন্দৰ। আপোনালোকে কোনো চিন্তা নকৰাকৈ ল'ব পাৰিব। আপোনালোকৰ যদি অকণমানো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছ এণ্ড ৰিলেটিভৰ মাজত, লাইক কৰিব, কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। বিভিন্ন ৰেঞ্জৰ আছে, মই ভিডিঅ'টো বহুত বেছি দীঘলীয়া কৰা নাই কাৰণে আপোনালোকক অলপ অলপ নমুনা কিছুমানহে দেখুৱালোঁ। আৰু চাব খুজিলে মোক কমেণ্ট কৰি জনাব। বিভিন্ন কেইজনক পিন্ধিব পৰা মেখেলা চাদৰ আপোনালোকে বিভিন্ন ধৰণৰ কালেকশ্যন পাব। তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাই যাওক, তেতিয়াহ'লে আপোনালোকে সূতাবিলাক কাপোৰৰ ধৰণবিলাক গম পাব। আৰু বিভিন্ন ধৰণৰ কাপোৰৰ কালেকশ্যন আছে, আপোনালোকে মোক কমেণ্ট কৰি জনাব যদি ভাল লাগিছে, তেতিয়াহ'লে মই নিশ্চয় আপোনালোকক দেখুৱাবলৈ আৰু বেলেগ ভিডিঅ'ৰ জৰিয়তে চেষ্টা কৰিম। কেঁচা গাড়ী দিয়া পিয়ৰ কেঁচাপাত ইমান যে ধুনীয়া, চল আৰু মেখেলাৰ তলৰখিনি আপোনালোকৰ ফুলৰ পাৰ্টটো কেঁচা মুগা দিব। এয়া চাওক কিমান ধুনীয়া। ফোন নাম্বাৰটো দি দিছোঁ, আপোনালোকে কণ্টেক্ট কৰিব। পাটৰ কাপোৰবিলাকো আপোনালোকে বিভিন্ন ৰঙৰ বিভিন্ন ডিজাইনৰ পাব আৰু বহুত ৰিজনেবল প্ৰাইচত। একেবাৰে কইনাই পিন্ধিব পৰা সাজ চাওক, নিশ্চয় আপোনালোকৰ ভাল লাগিছে। কমেণ্ট কৰি মোক জনাব কেনেকুৱা লাগিছে আৰু কেনেকুৱা ধৰণৰ কাপোৰ আপোনালোকে বিচাৰে তাকো জনাব। কালাৰে চাবনে পৰকে চাব, ফোনত পৰগা চৰাই আছে। খুব সুন্দৰ কাপোৰ, অতি সোনকালে কণ্টেক্ট কৰক। ডেছক্ৰিপশ্যনত মই কণ্টেক্ট নাম্বাৰটো দি দিম, আপোনালোকে মোক কণ্টেক্ট কৰি জনাব। পিয়ৰ চিল্ক মাৰ্ক থকা আপোনালোকে চেট পাব, খুব সুন্দৰ কালেকশ্যন, সোনকালে কণ্টেক্ট কৰক। আৰু এয়া মিক্স পাটৰ হেণ্ডলুম, আপোনালোকে কণ্টেক্ট কৰক, খুব সুন্দৰ। আৰু এইখন হৈছে মুগা ঘিচা ষ্টল। আকৌ এটা নতুন ৰেচিপি বা ব্লগেৰে আপোনালোকক পুনৰ লগ পাম। আজিলৈ আহোঁ।